Ui, ui, hồi sát, bắt đầu xì ra, xà cái ra. Bùi, bùi, bùi. Ui, hồi sát, bắt đầu xì xà cái ra, chôn đi ra. If you ever wanna be my girlfriend, Gaitaman, kotha tumi janito bolibo. Jene prothom, you have to approach me first. Karon moi lajukiya moi introvert. Ditiyo, if I don't reply at first, moi ku attitude moi nai. I'm just an introvert. Suali dekhile muku kope. Mujer, cotamon, no, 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 fute su ali, de gile, buku, cope, cajot, ahile, duhori, lore, so. You have to approach me first, caron, moi, la jukia, moi, introvert. কিছুমান কথা মোৰ একদম পচন্দ হয়, যেনে মোৰ বাবুৱে নাখালে ময়ো নাখাওঁ, ক'বলে মোৰ কাম নাই নেকি, তই নেখাওঁ নেলাগে, মোৰ বাবুৱে নুশুলে মই নুশুওঁ, ক'বলে মোৰ কি টোপনি নাহে নেকি, তই নুশু নেলাগে, বাবু ভাত খালা বাবু শুই উঠিলা, অ মোৰ বাবু ইমান মন লগা, মই নোৱাৰো পাতিব কথা ঘণ্টা ধৰি, মই নোৱাৰো ফুৰিব জানা যেনি তেনি, মই নোৱাৰো পাতিব কথা ঘণ্টা ধৰি, মই নোৱাৰো ফুৰিব জানা যেনি তেনি, কাৰণ মাই যদি দেখে মাই যদি শুনে মোৰ পিঠি মাৰ ফলা কৰি, আহা মাৰ ফলা কৰি, আহা মাৰ ফলা কৰি, আহা মাৰ ফলা কৰি, আহা মাৰ ফলা কৰি, বেবি উই হেভ কমপ্লিটেড ওৱান মান্থ অফ আৱাৰ ৰিলেশ্যনশ্বিপ, অহ বেবি উই হেভ কমপ্লিটেড ফ'ৰ মান্থ অফ আৱাৰ ৰিলেশ্যনশ্বিপ, মই নোৱাৰো কৰিব এনে ফটো আমি, মই নোৱাৰো কৰিব এনে নিবাগিৰি, মই নোৱাৰো কৰিব এনে ফটো আমি, মই নোৱাৰো কৰিব এনে নিবাগিৰি, কাৰণ মোৰ লাজ লাগে মোৰ হাঁহি উঠে এনে ধৰণৰ কান্দ দেখি, আহা কান্দ দেখি, আহা কান্দবোৰ দেখি, আহা কান্দবোৰ দেখি, আহা কান্দবোৰ দেখি, আৰু যে এইবোৰ কিবা কিবি চেলিব্ৰেট কৰি থাকে, ইটো দে সিটো দে কিবা দে, মই এইবোৰ পাতি থাকিব নোৱাৰো দেই, কাৰণ আছো মই পঢ়ি নাই মোৰ চাকৰি, আছো মই পঢ়ি নাই মোৰ চাকৰি, যদি তুমি ভাবিছা মোৰ পৰা পাম কিবা কিবি, খাম কিবা কিবি, ল'ম কিবা কিবি, আশাবোৰ যে তোমাৰ যাব শুকাই সিনাই গেলি পচি, আহা গেলিলি পচি, আহা গেলি ই পচি, If you ever wanna be my girlfriend, কেইটামান কথা তুমি জানি থ'ব লাগিব, যেনে প্ৰথম ইউ হেভ টু এপ্ৰ'চ মি ফাৰ্ষ্ট, কাৰণ মই ৰাজকীয়া মই ইন্ট্ৰোভাৰ্ট, দ্বিতীয় ইফ আই ডোণ্ট ৰিপ্লাই ইউ এট ফাৰ্ষ্ট, মই একো এটিটিউড দেখুৱা নাই, আই এম জাষ্ট এন ইন্ট্ৰোভাৰ্ট.